লাখ কেন্ডিডেট হয়, তেওঁলোকৰ জনবসতি বহুত, কিন্তু অসমত 11 লাখৰ কোনো পৰীক্ষা আজিলৈকে কেতিয়াও কোনেও অনুষ্ঠিত কৰিব কৰাৰ প্ৰয়োজনীয়তা অহাই নাছিল। এইবাৰ আমি নিযুক্তিত এটা দিশ আছিলে যে এইবাৰ আমি ফিজ লোৱা নাছিলোঁ, অৰ্থাৎ পৰীক্ষা দিয়াৰ কাৰণে কোনো ফৰ্ম ফিল আপৰ কাৰণে কোনো মাচুলৰ প্ৰয়োজন নাছিলে, সেইকাৰণে নাম্বাৰটো বাঢ়িলে। দ্বিতীয়তে ফাৰ্ষ্ট পৰীক্ষাটোত যিটো এটা মানুহে ট্ৰান্সপাৰেঞ্চি দেখিলে, স্বচ্ছতা দেখিলে যে দুখীয়া ল'ৰা ছোৱালীয়ে নিযুক্তি পাইছে, সিও প্ৰেৰণা যোগালে। তাৰ ফলত 11 লাখ কেণ্ডিডেট হৈ গ'ল, ময়ো ইমান আশা কৰা নাছিলোঁ। পৰীক্ষা পতাটো আমাৰ বাবে এটা খুব চেলেঞ্জ হ'ব, ডিচিসকলেও চেণ্টাৰ কৰিব পাৰিব নোৱাৰিব, তেওঁলোকেও যথেষ্ট কষ্ট কৰিব লাগিব। যি নহওক, আমি আগবাঢ়ি গৈ থাকিম আৰু সময়ে সময়ে যি ডেভেলপমেণ্ট হয় আপোনালোকক জনাই থাকিম। পুলিচ শিক্ষক বা হেল্থ ডিপাৰ্টমেণ্টত প্ৰব্লেম নাই, প্ৰব্লেমটো অকল এই গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পাৰ্টিকুলাৰ দুটা ছাবজেক্টতে আছে। আমি আজি আপোনালোকক মই নিমন্ত্ৰণ কৰিছিলোঁ, আপোনালোকৰ মনত আছে যে 2021 চনত মই যেতিয়া প্ৰথম মুখ্যমন্ত্ৰীৰ দায়িত্ব লৈছিলোঁ, সেই সময়তে ঠিক 10 মে'ত মই দায়িত্ব লৈছিলোঁ আৰু তাৰ এসপ্তাহৰ ভিতৰতে SDG গ'লৰ ইণ্ডেক্সখন প্ৰকাশ পাইছিলে আৰু সংবাদ মাধ্যমে এক প্ৰকাৰ ক'ব গ'লে প্ৰথম সপ্তাহৰ পৰাই আৰম্ভ কৰি দিছিলে যে SDG গ'লত আমি কেনেকৈ পিছ পৰি ৰ'লোঁ। তেতিয়া মই আপোনালোকক বুজাইছিলোঁ যে আমি পিছ পৰা নাই, আমি এটা ক্ৰম বিৱৰ্তমান পৰিৱেশত আছোঁ, আমি আগবাঢ়ি গৈছোঁ। কিন্তু এজ ইউজুৱেল এটা পাৰ্চেপশ্যন এটা ক্ৰিয়েট কৰা হৈছিল যে আমি পিছুৱাই গৈছিলোঁ, আৰু তেনেকেই বাতৰি কাকতসমূহত বা সংবাদ মাধ্যমত নিউজ গ'ল, অপজিশ্যনে ৰিয়েক্ট কৰিলে। কিন্তু তেতিয়াও মই কৈছিলোঁ যে মই অত্যন্ত আশাবাদী মানুহ, অসমে সুযোগ পালে, সময় পালে অসমে আকাশ চুব পাৰে, লাহে লাহে আমি ভাল কৰি গৈ থাকিম, আমি পেছিমিষ্টিক হ'ব নালাগে, আমি আশাবাদী হ'ব লাগে আৰু অসমে সকলো কাম কৰিব পাৰে, অসমৰ মাজত সেই ক্ষমতা আছে। এতিয়া আপোনালোকক মই জনাব খুজিছোঁ যে যোৱা কালি নীতি আয়োগে SDC যিটো SDC ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ইণ্ডিয়া ইণ্ডেক্স 2023-24 তেখেতসকলে প্ৰকাশ কৰে আৰু অল অভাৰ দ্য কাণ্ট্ৰি আমাৰ যিটো পইণ্ট আছিলে 57 আছিলে, ইণ্ডিয়া এজ এ হোল 71লৈকে আগবাঢ়ে, অৰ্থাৎ আউট অফ 100 নাও ইণ্ডিয়াৰ স্ক'ৰ কাৰ্ড ইজ 71 ৰিজন ফ্ৰম 57, অৰ্থাৎ 57ৰ পৰা ভাৰত 71ত গৈ ভৰি দিলে। সেইটো হ'ল, ডেট ৱাজ এ স্নেপশ্বট অফ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দেশখন কেনেকৈ আগবাঢ়িছে তাৰ এটা স্নেপশ্বট। এতিয়া মই আপোনালোকক অসমৰ SDG গ'লৰ ওপৰত মই ক'ব খুজিছোঁ। 2016ত প্ৰথমতে আসাম ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট গভৰ্ণমেণ্ট টু এডপ্ট ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল এটা এজ এজেণ্ডা অফ দ্য গভৰ্ণমেণ্ট, যে আমি আমাৰ চৰকাৰ পৰিচালনাৰ যিটো প্ৰেৰণা স্ৰোত হ'ব, সেই প্ৰেৰণা স্ৰোত হ'ব টু এচিভ দ্য ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল। 2016ত যেতিয়া আমি ইয়াক আৰম্ভ কৰোঁ, ভাৰত চৰকাৰে প্ৰথম 2018ত ফাৰ্ষ্ট এছেছমেণ্টটো তেওঁলোকে ৰিলিজ কৰে যে ৰাজ্যখন কেনেকুৱা বা কোন ৰাজ্য কেনেকুৱা পজিশ্যনত আছে।
2018 যেতিয়া এই র্যাঙ্কিং আরম্ভ করে সেটা আপনাদের ম্যাপখনলেকে চাও, আসাম ওয়াজ ইন রেড। রেড মানে অসম ইয়াতে এসপাইরেন্ট ক্যাটেগরি, এসপাইরেন্ট মানে নেগেটিভ, যে আশা করেছে কিন্তু একো করিব পৰা নাই। সো আসাম ওয়াজ ইন নেগেটিভ ইন 2018। তারপর 2019 ইন্ডেক্স তুলাই অসমে এসপাইরেন্টর পৰা আমি পারফর্মার হম, এন্ড দ্য আসাম ম্যাপস বিকাম ইয়েলো, ফ্রম দ্য রেড টু ইয়েলো। 2022 আমি ইয়েলো হম, আর এই রিপোর্টটকে আপনাদের প্রায় এমাহ ধরে সরকারক সমালোচনার বাবে প্রচার করেছিল, ব্যবহার করেছিল যে এনেকা হল তেনেকা হল। তেতিয়া মই কৈছিলোঁ যে নহয়, সোণোৱাল সরকারের দিনতো আমি ডেভেলপ করেছো, ফ্রম দ্য রেড আমি হালধিয়া হয়েছো। এতিয়া যোৱাকালি যে এসডিজি ইন্ডেক্স উলালে, উই বিকাম গ্রিন, তার মানে নাও উই বিকাম দ্য ফ্রন্ট রানার স্টেট। সো আসাম জার্নি স্টার্টেড উইথ এসপাইরেন্ট, এসপাইরেন্ট ক্যাটেগরি স্টেট হিসাবে আমি আমার জার্নি আরম্ভ করেছিল, আমি পারফর্মার হলো। আর বিশেষ কোভিডর সময় এই এসেসমেন্টবিল করা হওয়া নাছিল। আমার সরকারের দুটা বছর কার্যকালত আমি অসমক পারফর্মারের পৰা উই টুক আসাম টু ফ্রন্ট র্যাঙ্কিং স্টেট, অর্থাৎ এতিয়া অসমৰ স্কোর কার্ড বা অসমৰ যিটো পজিশন, সেই পজিশনটো এতিয়া ভাৰতৰ সকলো স্টেটৰ লগত আমি এক প্রকার সমান হৈ যাব পাৰিলোঁ। আমি ফ্রন্ট র্যাঙ্কিং কেনেকৈ হলো, ফ্রন্ট রানার কেনেকৈ হলো, ন্যাশনেল এসডিজি ইন্ডেক্স ইজ 71, আসাম হেজ অলসো বিকাম 71। তার মানে সাস্টেনেবল ডেভেলপমেন্ট গোলত এতিয়া ভারতের সংখ্যা 71 আর অসমও 71, তার মানে উই আর নো লঙ্গার বিলো ন্যাশনেল এভারেজ, উই হ্যাভ হিট দ্য ন্যাশনেল এভারেজ। এতিয়া আমার কাম হব নেক্সট টু ইয়ার্সত টু ক্রস দ্য ন্যাশনেল এভারেজ। এখন স্টেটত হাঙ্গার কমোয়া, এখন স্টেটত জেন্ডার জাস্টিস করা, এখন স্টেটত এডুকেশন ফর অল, প্রভার্টি কমোয়া, এটো পিডাব্লিউডি রাস্তা বনার দরে কাম নহয়, ইট নিড সাস্টেইন এফোর্ট অফ 10 ইয়ার্স। সো আজি 2018 চনত যেটো সময়ত আমি 57 পয়েন্টস আছিল ইন এসডিসি ইন্ডেক্স, আজি আমি লাহে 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 আগবাড়ি আমার স্টেটখনক আমি সেউজীয়া করিলো, আর রাষ্ট্রর এভারেজর লগত আমি খোজ কাড়িলো। যেতিয়া নীতি আয়োগে যোৱাকালি তেওঁলোকৰ বিবৃতিটো প্রকাশ করে রিলিজ অফ এসডিজি ইন্ডেক্স, তাত তেওঁলোকে বেলেগ স্টেটৰ লগতে অসমৰ কথা তেওঁলোকে সুকীয়াকৈ লিখিলে, তেওঁলোকে লিখিলে 32 স্টেট এন্ড ইউটিজ ইন দ্য ফ্রন্ট রানার ক্যাটেগরি উইথ 10 নিউ এন্ট্রেন্টস। তার মানে 10খন রাজ্য পারফর্মারের পর ফ্রন্ট রানার হলগৈ, যত তেওঁলোকে অরুণাচল প্রদেশ অসমৰ তেওঁলোকে নাম উল্লেখ করেছে। সেকেন্ড প্যারাগ্রাফত তেওঁলোকে এটা ডাঙর কথা কৈছে, যেটো আমার রাজ্যর বাবে বড় গৌরবর কথা। তেওঁলোকে কৈছে যে বিটুইন 2018 এন্ড 2024 সার্টেন স্টেট আর ফাস্ট মুভিং, যে রেডর পৰা জলদি জলদি সেউজীয়ালৈকে গৈছে। রেড আসলে 18ত, বাই 2023 দে ক্যাচ আপ দ্য ন্যাশনেল এভারেজ। ইয়াত কার কার নাম কৈছে, উত্তর প্রদেশ, জম্মু কাশ্মীর, উত্তরাখণ্ড, সিকিম, হারিয়ানা, আসাম, ত্রিপুরা, পাঞ্জাব, মধ্যপ্রদেশ, উড়িষ্যা। তার মানে
2018 পৰা ফ্ৰম 57 উই বিকাম 2023-71 দেট ইনক্ৰিজ অফ 16 পইণ্টছ 71 পৰা যদি 57 মাইনাছ কৰি দিয়ে দেন ইট ইজ এ ইনক্ৰিজ অফ 16 18 যাৰ ভাল আছিল আছিল কিন্তু 18 পৰা 2020 ভিতৰত 16 মাৰ্কছৰ জাম কৰা ষ্টেটসমূহৰ ভিতৰত উত্তৰ প্ৰদেশ তেওঁলোকে নাম উল্লেখ কৰিছে জম্মু কাশ্মীৰ উত্তৰাখণ্ড ছিকিম হাৰিয়ানা আছাম ত্ৰিপুৰা এণ্ড পাঞ্জাৱ মধ্যপ্ৰদেশ উৰিষ্যা অৰ্থাৎ 16 নম্বৰ আমি জাম কৰিব পাৰিছোঁ আজিৰ সাংবাদিক মেলখন সাধাৰণতে এই নিউজটো যদি আমি ৰেড হৈ থাকিলোহেঁতেন আজি চব পেপাৰৰ হেডলাইন হ'লহেঁতেন আৰু নিজে নিজে আপোনালোকে নিউজটো ক'ৰবাত পাই গ'লহেঁতেন আজি মই আপোনালোকক প্ৰত্যাহ্বান জনাইছোঁ যে স্বদেশপ্ৰেমী অসমীয়া হিচাপে স্বদেশ আৰু স্বজাতিক ভালপোৱা অসমীয়া হিচাপে কেন দিজ বি এ হেডলাইন টু মৰো এইটো আমি হেডলাইন কৰিব পাৰিম নেকি বিশেষকৈ যিসকল পেপাৰে 2020 আমি ৰঙাৰ পৰা হালধীয়া হৈ থাকোঁতেও নুবুজাৰ ভাওঁজুৰি হেডলাইন কৰিছিল আমি 21 সেউজীয়া হওঁতে এজন ভাল অসমীয়া হিচাপে কেনুই সেই একে সাহসিকতা দেখুৱাব পাৰিম নেকি যে অসম সেউজীয়া হ'ল আৰু যাব লাগিব আগুৱাই কিন্তু ই যদি আমি ইয়াক ভাল কৰি প্ৰচাৰ কৰোঁ মুখ্যমন্ত্ৰীজন নহয় এই SDG ইণ্ডেক্স ভাল কৰাৰ কাৰণে জেণ্ডাৰ জাষ্টিছত অংগনবাদী কৰ্মী হেলথত আশাকৰ্মী ডক্টৰ পুলিচ কৰ্মী ঘৰ বনোৱা DRDA বিভিন্ন আমাৰ ফিল্ড ষ্টাফবিলাকে প্ৰেৰণা পাব যে ইয়েছ আমি 2018 পৰা ৰঙা ৰাজ্য এখনক আমি সেউজীয়ালৈ ৰূপান্তৰ কৰিম ভাৰতত বহুত ৰাজ্য আছে যাৰ ভাৰততকৈ তেওঁলোকৰ স্ক'ৰ কাৰ্ড ওপৰত ৰেচিভিং নেশ্যনেল এভাৰেজ ইজ দ্য ফাষ্টেষ্ট যে আজি আমি ভাৰতৰো 71 আমিও 71 আমি এটা আজি মাইলষ্টোন এচিভ কৰিলোঁ বাট এইটো শেষ নহয় এতিয়া আমি ভাৰতক অতিক্ৰম কৰি আমি ভাৰতৰ ভিতৰত আৰু বেছি শক্তিশালী ৰাজ্য হ'ব লাগিব যাতে উই কেন কণ্ট্ৰিবিউট পজিটিভলি টুৱাৰ্ডছ দ্য নেশ্যনেল গ'ল আজি আমি নিগেটিভলিও দিয়া নাই এতিয়া পজিটিভলিও দিয়া নাই আগতে আছাম হোৱা যে বাৰ্ডেন অন ইণ্ডিয়া আজি আমি বাৰ্ডেন নহয় নাও উই ইকুৱেলাইজ কিন্তু এতিয়া যদি আমি যদি আজি 72 হ'লোহেঁতেন আমি 1 নম্বৰ ভাৰতক কণ্ট্ৰিবিউট কৰা হ'লহেঁতেন 73 হ'লে আমি 2 নম্বৰ ভাৰতক কণ্ট্ৰিবিউট কৰা হ'লহেঁতেন চ' বাই 2025 অ 2024 ৱেন নেক্সট SDG গ'ল উইল কাম আৱাৰ টাৰ্গেট উইল বি টু ক্ৰছ দ্য নেশ্যনেল এভাৰেজ এণ্ড পজিটিভলি কণ্ট্ৰিবিউট ইন দিছ জাৰ্ণি যে আমি পজিটিভলি কণ্ট্ৰিবিউট কৰিম এটা মই এটা উদাহৰণ দিছোঁ হায়াৰ এডুকেশ্যন ছাৰ্ভেত যোৱাবাৰ আমি 16.7 হ'লোঁ ইট হেজ নিগেটিভলি এফেক্টেড আছ লগে লগে আপোনালোকে জানে যে কিছুদিন আগতে কলেজৰ পৰা মই মিটিং কৰিলোঁ আমি ফ্ৰী এডমিশ্যন স্কিম ল'লোঁ নিযুত মইনা ল'লোঁ অহাবাৰ মই আশা কৰিছোঁ যে নিযুত মইনা আঁচনি ফ্ৰী এডমিশ্যন স্কিম এইবিলাকে অহাবাৰ আমাৰ GER বঢ়াই দিব এইটো মই গৈ বঢ়াই দিব নোৱাৰোঁ যে মুখ্যমন্ত্ৰী বিফল তাৰ কাৰণে এটা ইক'চিষ্টেম বনাব লাগে যে ইক'চিষ্টেমটো কি ল'ৰাই যাতে কলেজত বেছি পঢ়ে নতুন ইউনিভাৰ্চিটি খুলিব লাগিব নতুন কলেজ খুলিব লাগিব এইবাৰ যদি আমাৰ হায়াৰ এডুকেশ্যন ইণ্ডেক্সটো আমি 19 থাকিব পাৰিলোহেঁতেন আমি 75 পালোহেঁতেন কিন্তু লাষ্ট টাইম আমাৰ হায়াৰ এডুকেশ্যনত আমি 16.9 থাকিলোঁ কিন্তু এইবাৰ মই আশা কৰিছোঁ উইল ক্লক 19 কাৰণ নিযুত মইনা স্কিম আৰু ফ্ৰী এডমিশ্যন স্কিম আৰু নতুন নতুন কলেজ হোৱাৰ কাৰণে এইবাৰ আমাৰ GER বাঢ়িব চ' মোৰ চৰকাৰখনৰ পৰিচালনাত এই কথাবিলাককে আটাইতকৈ গুৰুত্ব দি প্ৰত্যেকটো স্কিম মানুহে কয় নিযুত মইনা হিতাধিকাৰী সৃষ্টি কৰা
ইয়াত হিতাধিকারী নাই। আজি যদি অসমৰ আটাইতকৈ আমি বেনিফিটেড কোড হৈছোঁ, কোনটো ইনডেক্সত আমি আটাইতকৈ বেনিফিটেড হৈছোঁ, আটাইতকৈ ইনডেক্সত আমি বেনিফিটেড হৈছোঁ পভাৰ্টি কমোৱা, মাল্টি ডাইমেনশ্যনেল পভাৰ্টি হেডকাউণ্ট হেজ ডিক্ৰিজ ফ্ৰম 36 to 19%। আৰু মই জানো ইয়াত আটাইতকৈ কণ্ট্ৰিবিউচন কৰিছে অৰুণোদয়। কোনে কোনে কণ্ট্ৰিবিউট কৰিছে? এম জি এনৰেগা, দীনদয়াল যোজনা, ৰুৰেল লাইভলিহুড মিছন, আয়ুষ্মান ভাৰত, সব আছে। কিন্তু কোনোবা যদি এটা ছিংগল স্কিমে এই মাল্টি ডাইমেনশ্যনেল পভাৰ্টি ৰোধ কৰাত আটাইতকৈ বেছি বেনিফিট কৰিছে, সেই স্কিমটোৰ নামে হ'ল অৰুণোদয়। যেতিয়া এখন ৰাজ্যত 27 লাখ পৰিয়ালে মাহৰ 10 তাৰিখে 1250 টকা পাব, বিনা পইচাৰ চাউল লগত থাকিব, এনৰেগাত কাম কৰাৰ সুবিধা পাব, পভাৰ্টি অট'মেটিক কমিব। আজি আমাৰ নীতি আয়োগৰ ৰিপৰ্টত ওলালে যে অসমত পভাৰ্টি 37%ৰ পৰা 19%লৈ হ্ৰাস পাইছে। আপোনালোকে বা বিৰোধীয়ে হিতাধিকাৰী বুলি কৈ থাকিলে আৰু আমি তাক দৰিদ্ৰতা দূৰীকৰণৰ অস্ত্ৰ হিচাপে কৈ থাকিলোঁ, আৰু আজি আমাৰ ৰিপৰ্টত আহিলে যে উই হেভ ৰিডিউচ মাল্টি ডাইমেনশ্যনেল পভাৰ্টি বাই ফ্ৰম 36 to 19%। সদায় মই নাৰীৰ ছোৱালীৰ জেণ্ডাৰ জাষ্টিচৰ ওপৰত সদায় মই কৈ আহিছিলোঁ। স্কুটি দিওঁতে বহুতে মোক কয় যে ছাৰ আপুনি খালি ছোৱালীকে দিয়ে, বাট 2021ৰ পৰাই মোৰ ছিংগল মাইণ্ডেড ফ'কাছ আছিলে যে চাইল্ড মেৰেজে হওক বা আমাৰ ছোৱালীক শিক্ষা দিয়াই হওক, এই গোটেইবিলাকৰ জৰিয়তে আমি জেণ্ডাৰ জাষ্টিচ কৰিব লাগিব। আৰু আজি অসমে 71 পোৱাত মাল্টি ডাইমেনশ্যনেল পভাৰ্টি কমোৱাৰ পিছত ছেকেণ্ড য'ত আমি হায়েষ্ট নম্বৰ পাইছোঁ সেইটো হ'ল জেণ্ডাৰ ইকুৱেলিটি।